আৰু লাইট দেখিছো ইয়াতে, এইটো লাইট মানে অলপ দেখা দিয়াচোন অলপ, এইটো লাইট আছে বেজিটো নিদিলতো যেতিয়া সূতা ভৰাব নোৱাৰিম এইটো সহায় কৰে, কাৰণে এইটো বঢ়াই ল'ব পাৰি আৰু কমাব পাৰে, এইটো দেখিছে এইটো ছাব্বিশন মাৰিলে ছাব্বিশন হ'ব পাৰিলে আৰু বোলে বেছি স্পীড নালাগে তেতিয়াহ'লে কমাই ল'ব পাৰে এইটো ডিজেল তেল টাইপ, এইটো ইয়াতে এনেকে দিলে এইটো দেখা যায়, এইটো এনেকে দেখা যায়, এইটো এনেকে দিয়া লগে এইটো চাবটো দেখা যায়, আচ্ছা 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 মই আজি এখন টেইলৰত আহিছো, আমাৰ গাঁৱতে নহিৰাত মানে উপেন দাৰ দোকানত আহিছো, চাই লওক আপুনি মানে মেচিন দেখিছে চিলাই কৰা মেচিন, কাপোৰ চিলাই, চাওক কাপোৰ চিলাই মেচিন এটা বিশেষ দেখিছো উপেন দাই আনিছে আমাৰ নহিৰাত প্ৰথম, চাই লওক মেচিন বাৰু এইবিলাক ভৰিৰে চলোৱা আছে বাৰু, এইটো আছে এইটো আছে উপেন্দাৰ আছে এইবিলাক, কিন্তু এইটো অলপ বিশেষ হয়, চাওক উপেন্দাৰ ভাল হ'ব, আছো আৰু আছে বাৰু, এই মেচিনটো কেতিয়া আনিলে? এইটো মই দুৰ্গা পূজাৰ পিছতে আনিলোঁ, দুৰ্গা পূজা জগৰাতি আগত, 8 নৱেম্বৰত অনা গৈছে, 8 নৱেম্বৰত, আচ্ছা এই মেচিনটোৰ বিশেষত্ব কেনেকুৱা কি? এইটো মেচিন চিলাই স্পীড হয় যিটো তাৰমানে 1 ঘণ্টা লাগে এইটো আধা ঘণ্টাত হৈ যায়, তাৰপিছত চিলাই ফিনিচিং ভাল, তাৰপিছত যিটো আমাৰ ভৰিৰে মাৰিলে কষ্ট হয় সেই কষ্টটো অনুভৱ নহয়, সেই কষ্টটো অনুভৱ নহয় অনুভৱ নহয় আৰু চিলাই ফাষ্ট হয় আৰু এই মেচিনটো দি বহুত মই ফলৱতী হৈছো, তাৰোপৰি আৰু লাইট দেখিছো ইয়াতে, এইটো লাইট মানে দেখা দিয়াচোন অলপ, এইটো লাইট আছে বেজিটো নিদিলতো যেতিয়া সূতা ভৰাব নোৱাৰিম এইটো সহায় কৰে, চাওক আপোনালোকৰ লাইটৰ ব্যৱস্থাও আছে ইয়াতে, আৰু ইয়াতে আছে আৰু স্পীড বঢ়াব পৰা ডলাৰ আছে ইয়াতে, এইটো চাই দিয়কচোন, এইটো মই দেখাই দিয়া, এইটো 20 স্পীডত মাৰা আছে, এইটো যদি বেছি লাগে আমাৰ প্লাছ পইণ্ট আহি যায়, এইটো বঢ়াই ল'ব পাৰি আৰু কমাব পাৰি, এইটো এতিয়া সকলোৰ কাৰণে এইটো বঢ়াই ল'ব পাৰি আৰু কমাব পাৰি, এইটো দেখিছে এইটো ছাব্বিশন মাৰিলে ছাব্বিশন হ'ব পাৰিলে আৰু বোলে বেছি স্পীড নালাগে তেতিয়াহ'লে কমাই ল'ব পাৰি, এইটো ডিজেল তেল টাইপ, আচ্ছা আচ্ছা ইউনিটটো এইটো দেখা নাছিলো আজি মানে প্ৰথম দেখিছো আৰু উপেন দত্তক, আৰু এইবিলাকতো ববিন্ধ ন চিষ্টেম আছে আৰু, চাওক ইমান ধুনীয়া এটা চিষ্টেম ৰাখিছে, আৰু তলত এটা বস্তু দেখিছো এইটো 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 ভৰি আপোনাৰ এইটো এইটো চাপ দাঁ, এইটো চাপটো দাঙি দিব পাৰে হাতেৰে ল'ব নালাগে, এইটো এইটো ইয়াতে এনেকে দিলে এইটো দেখা যায়, এইটো এনেকে দেখা যায়, এইটো এনেকে দিয়া লগে এইটো চাপটো দেখা যায়, আচ্ছা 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 চিষ্টেম ভালে আৰু ভিতৰখনটো চালেও চাব পাৰিব, দেখাচোন এবাৰ চাই লওঁ, চাওক আপোনালোকে ভিতৰটো দেখাব, এতিয়া এই ভিতৰটো চাই লওক, চাওক তেল আছে চাই লওক, তেলটো এতিয়া আপ হাই আছে, ইয়াতে হাই আছে ঠিকে আছে, লো মাৰি যায় তেল ভৰাব লাগিব, ইয়াতে এই চাপ্লাই দেই এইটো এইবিলাকে চাপ্লাই দিব, তেলটো কি তেল এইটো? এইটো মেচিনত দিয়া তেল আহিছে, অ' মেচিনত দিয়া তেলটো মানে এক্সা, এইটো লিটাৰ 400 টকা লৈছো, লিটাৰ 400 ক'তো দিব নালাগে, এইটো ইয়াতে দিলে হ'ল চাপ্লাই দিয়ে, এইবিলাক চাপ্লাই আছে আছে এইবিলাক আছে, য'ত লৈ লাগে সেইটো গোটেই চাপ্লাই লৈ লয়, ইয়াতে কিমান লিটাৰ ধৰে তেল? ইয়াতে 1.5 লিটাৰ ধৰে, 1.5 লিটাৰ হ'লে হাই থাকে, এইটো এইটো দেখিছে না এইটো দেখি দিব, এইটো হাই, যেতিয়া 1.5 লিটাৰ কম হ'ব লো মাৰিব, এই লো লেখা আছে, লো মাৰাৰ লগে আৰু ভৰাই দিব তেল, আচ্ছা আচ্ছা এতিয়া মেচিনটো স্পীডটো ঠিকে আৰু চাউণ্ডটো ঠিকে থাকে, চাউণ্ডৰ ক্ষেত্ৰতো চাউণ্ড নাইয়ে, চলাই দেখি দিলে গম পাব, দিয়ক অলপ চলাই কিনে দেখাই দিয়কচোন, চাওক আপোনালোকে অলপ চলাই কিনে দেখাই দিব কেনেকুৱা, চাওক একেবাৰে কম,
ইলেকট্রিক মোবাইল চাইজৰ দৰে হেনেকুৱা মোবাইলৰ দৰে আৰু মোবাইল চাইজ যিমান খায় হেনেকুৱা দৰে এনে কিমান ঘণ্টা মান চলালে মানে গৰম তো মেইনটেনৰ কথা আহি পৰে বা বাইকখন চলালে ধৰি ল 20 কিলোমিটাৰ চলালে গৰম হৈ যায় এটো তো মই এতিয়া মোটামুটি 5-6 ঘণ্টা নন স্টপ চলাইছো একো কমপ্লেইন পোৱা নাই একো কমপ্লেইন পোৱা নাই গৰম নহয় আচ্ছা গৰম মানে 5 ঘণ্টাত নহয় নহয় আচ্ছা ভালে আৰু দেখিছো ভাল দেখিছো আৰু মেচিন তো কৰপৰা লৈছে এটো লাখ টকীয়া বৰণ আছে লাখ টকীয়া প্ৰাইছ তো জানিব প্ৰাইছ তো এটো 20000 পৰা আছে এতে ইয়াতে নম্বৰ আছে মডেল আছে এক নম্বৰ দুই নম্বৰ এটো পাঁচ নম্বৰ অনাৰ কাৰণে মই লৈছে 26000 টকা এটা তিন নম্বৰ ললে আপোনাৰ 20000 টকা কটিব মডেল লৈ কথা এই কোম্পানীৰে নৈৰাত আমাৰ নৈৰাত থাকি তো প্ৰথম আপোনাক মই জনাত মই আনিছো আৰু কোনোবা থাকিব পাৰে হয়তো থাকিব পাৰে মই বিশেষ নাজানো আৰু জনাৰ ভিতৰত মানে মই দেখিছো প্ৰথম নৈৰাত দেখিছো আৰু জেক ন হয় আপোনালোকে দেখিছে নামটো আমাৰ ইণ্ডিয়ান কোম্পানীও আছে এটা চাইনিজ নেকি চাইনিজ এটো আছে ওচৰ আছে কিন্তু এই ফিনিশিংটো নাই যিটো আমাৰ এইটো টেবুলৰ ফিনিশিংটো সেইটো নাই এইটো ডাইৰেক্ট আছে ডাইৰেক্ট টেবুলৰ কাপোৰ পাওঁ মানে অসুবিধা হয় এইটো ফিনিশিংটো ধুনীয়াকৈ আছে তাৰ কাৰণে এইটো অনা গৈছে মই ইণ্ডিয়ানটো চাইছো ইণ্ডিয়ানটো এই ফিনিশিংটো নাই এইটো চাইনিজটো আছে চাইনিজ জেকট আছে আৰু এতিয়া মাৰ্কেটত এইটোৱে চলিছে আচ্ছা আচ্ছা দুটা কালার দুটা সিলাই হয়ে যাব দুটা কালার দুটা সিলাই হয়ে যাবে কি এনেকৈ ঘুরাব পারি ন পারি বারো এটো দেখিছে এনেকৈ ঘুরাব পারি আপনি কি কি কাপড় সিলাই কাপড় মানে গটেখিনি সিলাও আর বা লেডিস জেন্টস আর লেডিস জেন্টস গটেখিনি হয় তার উপরে স্কুল কলেজৰ গটেখিনি ইউনিফর্ম আহে আর অরুণাদয় জাতীয় বিদ্যালয় কাপড়খিনি মহিয়াতে প্রায় সিলাই করে প্রায় সিলাই আর আমার দোকানখন হলে পুরনা পুরনা বহুত দিন পুরনা মোর দেউতা করেছিল দেউতার পিছন মই কৰিলোঁ আমার ভাই কাকা এইজন্য করে এআই চকর ময়ে পুরানা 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 দোকান বলে কোয়া হয় আর স্কুল কলেজ গোটাখানি ইউনিফর্ম পাওয়া যায় ইতিমধ্যে অরুণাদয় জাতীয় বিদ্যালয় ইয়াতে সিলাই করে কাপড়খানি সম্পূর্ণ পাওয়া যায় দোকান ধরে আর প্রত্যেক বছরে যদি অরুণাদয় বা জাতীয় বিদ্যালয় ইয়াতে নহিরাত কোনোবাই যদি সিলাব বিচাৰে ইয়াত ওপেন দত্তাত আহিব পাৰে বাৰু বেলেগৰ সিলাব যদি কাপোৰৰ কালাৰৰ কথা আছে যে কাপোৰটো যদি আনি দিয়ে চিলাব পাৰে মানে আৰু অরুণাদয় বা জাতীয় বিদ্যালয় বা পায় কাপোৰখিনি সম্পূৰ্ণ থাকে সম্পূৰ্ণ থাকে নৈৰা গুইমাৰা আঞ্চলিক হাই স্কুলত এতিয়া তো বৰ্তমান বোধহয় চৰকাৰে দিয়ে চৰকাৰে দিয়ে ন তাৰ মাজতে কোনোবাই চিলাই কৰে আনি দিওঁ আৰু কিন্তু অরুণাদয় জাতীয় বিদ্যালয় সম্পূৰ্ণ কাপোৰখিনি ৰখা হৈছে সম্পূৰ্ণ কাপোৰখিনি ৰখা হৈছে প্ৰত্যেক বছৰে ভালে হয় মোক গোটেইখিনি আহিছে তাই মানে ঘনি চিনাকিখিনি এইটোৱে আৰু আচ্ছা আৰু কোৱালিটি ভাল পাব মোক কোৱালিটিটো বা বিয়ার দরার হাজ কিবা সব পাওয়া যায় মত গটেখিনি সিলাই দরা আচ্ছা হাজ কইনা কাপড় কানি সব সিলা গটেখিনি সিলাই ন আচ্ছা মানে কাপুরর মানে কালেকশন তো রাখিছে আর কিছু কিছু রাখিছো আর ঠিক আছে বারো আপনা লকে দেখিছে সাইল উপেন্দার মেশিনর ভিডিওতে মানে আর এখিনি যেতে আছে গটেই কথাখিনি ইয়াতে সময় দিয়া হল যদি আপোনালোকেও যদি উপেন দত্তাত যদি চিলাব বিচাৰে কাপোৰ ইয়াতে আহিব পাৰে বাৰু মেচিন সকলোতে বাৰু আছে কিন্তু এইটো মেচিনটো অলপ বিশেষ সেইবাবে আজি এই ভিডিঅ'টো বনাইছোঁ ইয়াতে কোৱালিটি ভাল পাব ইয়াতে আপোনালোকে আহক আহি চিলাব ইয়াতে উপেন দত্তা মই বাৰু ডেছক্ৰিপশ্যনত নাম্বাৰ দি দিম উপেন দাৰ তাত আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব আৰু কণ্টেক্ট কৰি আহিব পাৰিব